ৰিভিজন আৰু স্মাৰ্ট ব্লকছ আৰু এইবোৰতো আপোনালোকৰ সকলোৱে বহুত ইম্পৰ্টেণ্ট মানে কেম্পাছ ঠাই কম্পাছ চ' কম্পাছ সেই মোবাইলৰ কম্পাছ মানে আছে কম্পাছ না তো কৈছোঁ তো চব জানিবলৈ বুজিবলৈ যাবলৈ আমি জানি দিব আৰম্ভ তো ভিডিঅ'টো সেই কৰি চাই থাকিব আৰু ভাল লাগিলে লাইক শ্বেয়াৰ মানে সাবস্ক্রাইব কৰিব যাবলৈ আমি আৰম্ভ কৰোঁ অ'কে মানে এয়া এই কম্পাছ এইটো যে কম্পাছ এইটো যে কম্পাছ থাকে দোস্তো এনেকৈ এনেকুৱা কিবা এনেকুৱাই নোখোজ যাই থাকে মই আপোনালোকক বুজাইছোঁ ৰ'ব বেটকে কে তো মেইন মান হ'ল এইটো চ' ইয়াত ৰঙা চিনডাল চিম্বলডাল লিখিছেনে ৰঙা চিম্বলডাল ইয়াত আপোনালোকে চাব পাৰে ইয়াত এইটো মানে ইয়াত ৰঙা চিনডাল আছে আৰু ইয়াত এন আছে এ ডাব্লিউ আছে এছ আছে আৰু এম আছে মানে নৰ্থ আছে ইষ্ট আছে আৰু সেই আছে চাউথ আছে আৰু ৱেষ্ট আছে তো সেই চ' ইয়াত মানে আপুনি হৰাই গ'ল ক'ৰবাত হৰাই যায় কাৰণে এতিয়া আপুনি মানে এইটো চাইডে ভাবিছে কি মোৰ ঘৰ এইটো চাইডে মানে আপুনি হেৰুৱাই গ'ল আৰু ভাবিছে কি আপোনাৰ ঘৰ এইটো চাইডে তো ইয়াত নৰ্থ পেনে কিয় দেখুৱাইছে কিয় আপুনি মানে মানে এইটো ঘৰ নহয় দিয়কচোন এইটো অলপ বেলেগ বুজাইছে মানে ইয়াত এইটো নৰ্থৰ দেখি যি যাব দিছে মানে আপুনি সিপানে ইপানে এনেকৈ যাব লাগিব পিছত আৰু ইয়াত যি নৰ্থ আছে আপুনি য'ত যায় মানে যোনটো জেগাত যায় যে এইটো ই ধপক কৰি ধৰি ল'ব পাৰে আৰু সেই জেগাটোত আপোনাক এনেকৈ দেখিব পাৰে আৰু আপুনি যাই থাকিব পাৰে তো মই এতিয়া আনটিটোত যাব খুজিছোঁ সেইবাবে ইয়াত নৰ্থত আহিছে আৰু ইয়াতে 156 157 এইগিলা যে আছে আৰু ৰ'বা আৰু দুটা আৰু এটাও অপশ্যন আছে এইটো এইটো পিছত ক'ম চ' ইয়াত যি 147 ইংগিলা ইমান মান আছে ইয়াত মানে এইটো কিমান চেণ্টিমিটাৰ দূৰত আছে সিমানক লৈ 100 centimeters নহয় বহুত মানে নৰ্থ আনটিতালৈ 8 মানে হ'ব 20 centimeters মই এনেকৈ যাই আছোঁ এতিয়া 20 নহয় বহুতে চেণ্টিমিটাৰ আছে এনেকৈ যাই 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 এনেকৈ বেছি চেণ্টিমিটাৰ নাই 25 আছে এতিয়া মই আণ্টিৰে ঘৰ আহিলোঁ মানে ৰ'ব এখন ৰোড আছে ইমান চেণ্টিমিটাৰ পিছত এনেকৈ যে মই আৰু ঘূৰি ঘূৰি আহিলোঁ মানে ইমান চেণ্টিমিটাৰ মই কমত মানে ইমান চেণ্টিমিটাৰহে আহিলোঁ মই ঘৰৰ পৰা আৰু এনেকৈ যাই থাকিলে আণ্টি থাকিলেকি ইমান চেণ্টিমিটাৰ আছে চ' সেইটোৱে আৰু মই আপোনালোকক আৰু এটা বস্তু বুজাইছোঁ ৰ'ব এনেকৈ যাই আছে এনেকৈ যাইছে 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 ৰ'ব এটা বস্তু আৰু বুজাইছোঁ বস্তুটো বুজাইছোঁ মই আপোনালোকক এতিয়া কওঁ এতিয়া ইয়াত যে এনেকুৱা এইত কিবা কৰি এনেকৈ ক'ৰবাৰ কিবা কিবা কৰি আহিছে যে আৰু ইয়াত যে ইয়াত যে 0 point আছে মানে মই আণ্টিঠাইত গ'লে ইমান পইণ্ট 0 point হৈ যাব মানে মই জেগা পাইছোঁ এতিয়া আপোনালোকক মই ছেকেণ্ড পইণ্টটো দেখুৱাইছোঁ এতিয়া আপুনি মানে হৰাই গ'লে এইটো হৰাই যোৱাৰ চান্স এতিয়া এই আপুনি এনেকৈ যাইছোঁ মই দেখুৱাইছোঁ এনেকৈ ৰ'ব এক ছেকেণ্ড এই বস্তুটো মানে অলপ ফে হৈ দেখুৱাইছোঁ আপোনালোকক ভাল কৰি এই বস্তুটো মানে আপুনি হেৰাই গৈছে ইয়াত যে গ্ৰীণ গ্ৰীণ চিনটো হৈ আছে আৰু ইয়াত শূন্য শূন্য হৈ যে মানে আপুনি য'ৰ জেগা পাই গ'লেই য'ৰ জেগা পাই গ'লে এইটোৱে আজি ভিডিঅ'টো যদি আজি ভিডিঅ'টো চাব লাগিব লাইক শ্বেয়াৰ কমেণ্ট ছাবস্ক্রাইব কৰিব বাই বাই দোস্ত